2025 চাবিশ নাট্য বর্ষর থিয়েটার সূর্যর বিশাল আয়োজন, জনপ্রিয় নাট্যকার অভিজিৎ ভট্টাচার্যদেবর রচনা আর পরিচালনার মোর চকুলুরে একাপ চাহ। মোৰ দোকানলৈ আহিলে সদায় একাপ গৰম চাহ পাব। মোৰ অফিচৰ পৰিবাৰকো সদায় মই একাপ গৰম চাহ যাচোঁ। অঁ, এইটো বেলেগ কথা যে সেই কাপ গৰম চাহত মাজে মাজে মোৰ দুটুপাল চেঁচা চকুলো পৰে। তথাপিও হাঁহি মাৰি পৰিবাৰক কওঁ, খোৱা মোৰ চকুলোৰে একাপ চাহ। অসমৰ মঞ্চ জগতৰ বৰিষ্ঠ অভিনেতা ট্ৰেজেডি কিং খ্যাত মৃদুল ভূঞা আৰু মঞ্চ জগতৰ মোহময় অভিনেত্ৰী সুকন্যা ৰাজগুৰুৰ লগতে এদল অভিজ্ঞ নাট্যযোদ্ধাৰ বলিষ্ঠ অভিনয়েৰে মোৰ চকুলোৰে একাপ চাহ। মোৰ চকুলোৰে একাপ চাহ।